আমি বেটি মই বিহু চাবলৈ আহি আছো ন বেটি মানে বেটি বিহুৰ মানে ইমান বলিয়া মানে আমি হুঁচৰি আছে সৰু সৰু ল'ৰা ছোৱালী শুনে এইটো আমাৰ এনে ডাঙৰ বহুত ডাঙৰ পিছে আমি আগতে ইয়াত মাছ ধৰিছিলো মানে বহুত আগৰ মাছ আছে বহুত ডাঙৰ ডাঙৰ মাছ হেল্ল' ফ্ৰেণ্ড কি খবৰ আপোনালোক আশা কৰো আপোনালোক সকলো ভালে আছে মোৰো ভালেই মানে আজি যাব ওলাইছো মই এনাই ঘৰত মানে বিহু বুলি যাওঁ বুলি ভাবিছো কাইলৈৰ পৰাতো বেটীটো স্কুল খুলিব সেইবাবে যাব নোৱাৰিম তেন্তে আজি যাওঁ বুলি ভাবিছো মানে এনাই ঘৰত মামা আছে আৰু সৰুনা ডাঙৰ এনাও আছে সিহঁতৰ যাওঁ মানে মই এনাই ঘৰত কেলৈ যাওঁ মোৰ মা দেউতা নাই সৰুতে মোৰ মা দেউতাই এৰি থৈ গ'ল সেইবাবে মই মামাহঁতি মোক সৰুৰ পৰাই মানে ডাঙৰ দীঘল কৰিলে সেইবাবে মই এনাইহঁতৰ ঘৰতে যাওঁ আৰু ইমান কষ্টকৈ পঢ়াইছিলে ডাঙৰ দীঘল কৰিলে সেইবাবে তো বিহুতটো এপাক হ'লেও যাব লাগিব সেইবাবে যাওঁ এতিয়া মই ওলাই লওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো এতিয়া মই ওলাই ৰেডি হৈ গ'লো কেনেকুৱা লাগিছে ক'ব কমেণ্ট কৰি এইফালে বেটিও ৰেডি হৈ গ'ল বেগ চেগ লৈ ৰেডি হৈ গ'লো আৰু এইফালে বেগ লৈ লওঁ এতিয়া গৈ কিনে বজাৰতো সোমাম মানে বস্তু কেইটামান লৈ ল'ব লাগিব বজাৰত গৈ কিনে এইফালে বেটি ওলাই ৰেডি গ'ল ন বেটি ক'ত যাবা এতিয়া সেইফালে যোৱা আকৌ এইজনী ক' বৌ পালে কৈ দিয়া এতিয়া মই বজাৰ আহি পাইগ'লোহি মানে মানুহবিলাকে পুৰা বজাৰ দি আছে বজাৰত মই এতিয়া লাহেকৈ কিনিম আৰু এইবিলাক বজাৰ একদম পুৰা ভিতৰলৈকে আছে মই লাহেকৈ কিনিম আৰু এইয়া এতিয়া আমি দৌলৰ ঘৰত গৈ আছোঁ মানে বতৰটো ভাল কৰিছিলে বুলি ওলাই আহিলোঁ এতিয়াচোন বতৰটো বৰষুণে দিব এতিয়া গৈ আছোঁ এইয়া চাওঁ এইয়া এতিয়া আমি চুকাফা পাইছোঁহি এতিয়া আমি দিব পাই গ'লোহি না তেল শেষ হ'ল তেল ভৰাই লওঁ হৈছে গেমন নদী আমি গেমন নদী পাই গ'লোহি পুৰা পানী বাঢ়িছে গেমন নদীত পুৰা পানী বাঢ়ি গৈছে দলংখনো বহুত বেয়া হৈ গৈছে মই ঘৰত আহিছোঁ মানে এনেই আহিছোঁ কি কৈছে এনাইটি চালোঁ হে মেছেজ দিছিলে কি আমি পাইছিলো এইজনী ভণ্টি যাব লৈছে বিহু নাচিবলৈ লাজ কৰে এই লাজ কৰিছে কৈ দিয়া আকৌ লগালে ৰখাই যা মেহেন্দি এইজনী আমাৰ বেটি মানে মেহেন্দি লগাই ইমান উৎপাত কৰিছে আজি মেহেন্দি এটা কিনি দিলোঁ এইটো হৈছে আমাৰ পুৰণাহঁতৰ ঘৰটো বেটা অকল মিঠাই খাই আছে মিঠাই সৰু ল'ৰাই নিচিনা ক'ত গ'লি ইমান লাজ কৰে মিঠাই খাবলৈ চাচোন আমাৰ বেটিয়ে লাজ নকৰে বেটি ক লাজ কৰি লাজ কৰে ছাগলী বুলি ধৰা এইবিলাক না বেটিয়ে তাৰমানে ছাগলীবোৰ ধৰিবলৈ গৈছে ভয় দাঙি লৈ না এইফালে যাবগৈ লৈ আনা এইয়া আমাৰ বেটিয়ে ছাগলী পোৱালি আজি পুৰা মানে কি খুৱাইছা বন খুৱাইছা আমাৰ মানে বেটিয়ে বহুত ভাল পায় এইবোৰ বস্তুটো যে ঘৰত নাই কাৰণে ইয়াত এতিয়া দুইটাকে পুৰা বন আনি দিছে কি আনি দিছা তুমি বন এৰি আছে পোৱালীকেইটাক ইমান ধুনীয়াকৈ আছে এইবিলাক এইজনী হ'ব দিয়া ইমানকৈ নালাগে পুৰা বন দিছে খাবলৈ দুইটা ধুনীয়াকৈ খেলি আছে এইফালে আমাৰ বেটিয়ে বন আনি দি আছে এইফালে এইজনী মই এতিয়া মানে ওচৰৰ এনাইঘৰত ফুৰিব আছোঁ মই ইয়ালৈ আহিলে মানে মোৰ তাৰমানে বহুত এলাহ মই সৰুৰ পৰা ডাঙৰ হোৱা যে মই চবৰ ঘৰতে ফুৰিবলৈ আহোঁ তাকে এতিয়া বহি আছোঁ চাহ তাহ খাই আমাৰ বেটিয়ে ভাত খাইছে এই পুৰা বেটিয়ে ভাত খাইছে চুচি পুচি কিহে খাইছা ভাত কিহে খাইছানো কৈ দিয়াচোন ভাত কিহে খাইছা কৈ দিয়া আকৌ কিহে খাইছা এইটো আমাৰ এনাইহঁতৰ ডাঙৰ বহুত ডাঙৰ পিছে আমি আগতে ইয়াত মাছ ধৰিছিলোঁ মানে বহুত আগৰ মাছ আছে বহুত ডাঙৰ ডাঙৰ মাছ আমি বিহু চিহু হ'লে আগতে ইয়াৰ পৰাই পুখুৰীৰে মাছ ধৰোঁ এই যে বেটিয়ে পুৰা ডাঙৰ পুখুৰীটো চাই আছে ভাল পাইছে পুৰা এইটো
আমাৰ একদম ঘৰৰ ওচৰত লাগিছে। এইটো হ'ল আমাৰ দুদুহঁতৰ পৰিয়ালৰ এনেকুৱা ঘৰ। এইজনী বেটি চাই আছে কি বাঢ়িছা এইফালে পানী আহিছে দেই গেলা পানী হয়। এইজনী বেটি চাই আছে ফুৰিব এইয়া আমি বেটি মই বিহু চাবলৈ আহি আছো ন বেটি মানে বেটি বিহুৰ মানে ইমান বলিয়া যাওঁ কৰি একদম মানে আমাৰ ইয়াত হুঁচৰি আছে সৰু সৰু ল'ৰা ছোৱালী মানে চাবলৈ বহুত উৎপাত এয়া বগীচাত উঠিলে তাৰমানে খোজকাঢ়ি নাহে ইমানে বেয়া পায় খোজকাঢ়ি আহিবলৈ দেখুৱাম বাৰু হুঁচৰি যোৱা বেছি ডাঙৰ নহয় আৰু সৰু সৰু পিচকাবিলাক বেটিক নাচিবলৈ কৈছো মানে নানাচে ইমানে লাজ কৰে নহয় গান এটা গাই দিয়াচোন কৈ দিয়া বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ধুনীয়া পদুমি ফুল হালিছে ফুলনিত ফুলিছে ফুল এই ফুলে ফুলে পখিলাই উৰিছে বিহু বিহু চাবলৈ এইফালে আহি আছো দে কেনেকে কয় এনেকে কয় নে হয় এতিয়া মই যাব লৈছোঁ মানে হৰিণা ঘৰত মানে আজি ভাত খাব মাতিছে আজি যামগৈ কাৰণে এতিয়া দুদৈ আহি মাতি থৈ গ'লে এতিয়া ভাত খাবলৈ যাম আৰু এই আমাৰ আজি হাতত মেহেন্দি ঘঁহিছোঁ বিহু বুলি মই এতিয়া এনাঘৰৰ পৰা আহি পালোহি মানে হ'ল সময় মানে গাটো আজি বৰ ভাল লাগি থকা নাই সেইবাবে মই ভিডিঅ'টো নকৰোঁ বুলি ভাবিছোঁ এতিয়া উপায় নাই ভিডিঅ'টো কৰি লৈছোঁ এতিয়া আহি মানে অলপ ভোক লাগিছে সেইবাবে মই মাংস অকণমান আনি মাংস বনাইছোঁ মানে ব্ৰইলাৰ অকণমান আনিলোগৈ এতিয়া তেন্তে মই ভাত খাই ল'ব কিহে খাইছোঁ আপোনালোকক দেখুৱাই আছোঁ বোলো এতিয়া ভাত ৰেডি হৈ গ'ল এতিয়া খাব লৈছোঁ ইয়াত আছে এইখিনি আছে বিলাহী পিটিকা আৰু এইফালে মায়ে বনাই থৈছিলে কেৰেলা আৰু ভেন্দি এইফালে এতিয়া বনাইছোঁ মাংস আৰু আলু আৰু লাও দি এইফালে মায়ে ৰাতিপুৱা বনাই থৈছে দালি আৰু আলু দি ইমানেই তেন্তে মই ভাতটো খাই লওঁ আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আজিলৈ বাই বাই